ফ্ৰেণ্ডছ আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ডিজি টেকনো পইণ্ট। আজি মই শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটিৰ বিজ্ঞাপনৰ ওপৰত আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো সেইলৈকে চাই থাকিবলৈ নাপাহৰিব। ফ্ৰেণ্ডছ, এনেধৰণৰ নতুন নতুন বিজ্ঞাপনৰ আপডেট পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ফ্ৰেণ্ডছ, আপোনালোকে স্ক্ৰীণত দেখা পাইছে মুঠ 10টা জুনিয়ৰ এছিষ্টেণ্ট পোষ্টৰ বিজ্ঞাপন ওলাইছে। ইয়াৰ লাষ্ট ডেট হৈছে 21 ফেব্ৰুৱাৰী 2022। পোষ্ট ডিটেইলছ অফ SSUHS জুনিয়ৰ এছিষ্টেণ্ট ৰিক্ৰুইটমেণ্ট 2022। নেম অফ দ্য পোষ্ট জুনিয়ৰ এছিষ্টেণ্ট, টোটেল নম্বৰ অফ পোষ্ট 10। ইয়াৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন গ্ৰেজুৱেট ইন এনি ডিচিপ্লিন, লগতে কম্পিউটাৰ ডিপ্ল'মা চাৰ্টিফিকেট এটা থাকিব লাগিব। আৰু ইয়াৰ টাইপিং স্পীড মিনিমাম 45 ৱৰ্ড পাৰ মিনিট, অৰ্থাৎ এক মিনিটত মিনিমাম 45টা ৱৰ্ড টাইপিং কৰিব পৰা হ'ব লাগিব। ৱৰ্ক এক্সপিৰিয়েঞ্চ শুড বি 3 ইয়াৰ্ছ ইন দ্য ৰিলেভেণ্ট ফিল্ড, লগতে ইয়াতে মুঠ 3 বছৰৰ ৱৰ্ক এক্সপিৰিয়েঞ্চ থাকিব লাগিব। ইয়াত দেখা পাইছে কেণ্ডিডেট মাষ্ট হেভ ফ্লুয়েঞ্চ ইন ইংলিছ, হিন্দী এণ্ড এছামিজ লেংগুৱেজ। এপ্লিকেশ্যন ফি ফৰ SSUHS ৰিক্ৰুইটমেণ্ট 2022 ৰ 500। ইয়াৰ এপ্লিকেশ্যন ফি আপোনালোকে 500 পেড কৰিব লাগিব যদি আপোনালোকে এইটো বস্তুত এপ্লাই কৰে। আৰু এইটো কেনেকৈ এপ্লাই কৰিব, এইটো অফলাইন মোড হয়, ইয়াৰ কাৰণে আপোনালোকে ডিমাণ্ড ড্ৰাফ্ট এটা কাটিব লাগিব। এইটো বেংকত গৈ আপোনালোকে কাটিব লাগিব, আৰু এইটো ডিমাণ্ড ড্ৰাফ্ট আপোনালোকে বেংকত কাটি বাই পোষ্টৰ যোগেদি তলত দিয়া এড্ৰেছত আপোনালোকে চেণ্ড কৰিব লাগিব। আৰু ইয়াৰ এপ্লিকেশ্যনৰ লাষ্ট ডেট হৈছে 21 ফেব্ৰুৱাৰী 2022। মই ইয়াৰ অফিচিয়েল এডভাৰ্টাইজমেণ্ট লিংক ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ, আপোনালোকে তাত গৈ ডাউনলোড কৰি ল'ব পাৰে। লগতে ইয়াৰ অফিচিয়েল ৱেবছাইটো মই ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ, আপোনালোকে তাত গৈ ভিজিট কৰি ল'ব পাৰে। ফ্ৰেণ্ডছ, এইটো যিহেতু অফলাইন মোড হয়, আপোনালোকে ডিমাণ্ড ড্ৰাফ্ট কাটি আপোনালোকৰ ডিটেইলছ ডকুমেণ্টছখিনি আপোনালোকে এড্ৰেছিং কৰা এড্ৰেছত আপোনালোকে চেণ্ড কৰিব লাগিব বিফৰ লাষ্ট ডেট। ফ্ৰেণ্ডছ, আপোনালোকে সেইলৈকে ভিডিঅ'টো চাই থকাৰ বাবে সকলোলৈকে ধন্যবাদ। এনেধৰণৰ নতুন নতুন বিজ্ঞাপনৰ আপডেট পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।